আজি বিশ্ব পরিবেশ দিবস। বিশ্বব্যাপী আজি রজাঘরে প্রজাঘরে অনুষ্ঠিত করার এই পরিবেশ দিবস। বাটে ঘাটে গছপুলি রুই ফটো মারি সামাজিক মাধ্যমত প্রচার করে এদিনের বাবে প্রকৃতি প্রেমী হওয়ার দিন আজি। এই গতানুগতিকতার ফালরি কাটি পিছে আমি আজি দেখাম এগারী প্রকৃত প্রকৃতি সংরক্ষক প্রচার বিমুখ এইগী নীরব প্রকৃতি সংরক্ষক ঢকুয়াখানার। বিগত এটা দশক ধরে নীরবে পারিপার্শ্বিক পরিবেশ সংবর্ধনার আত্মোৎসর্গা করে অহা এইজন বিপুল বৈশ্য। মই এইটো আপোনাৰ 2018 চনৰপৰা আজি এতিয়া 24 পালেগৈ। মই ধৰক গোটেই মাজুলীলৈকে চাইকেল মাৰিছোঁ, মই ধেমাজিলৈকে চাইকেল চলাই গৈছোঁ, মই মাজুলীৰপৰা আপ ডাউন কৰোঁ, কেতিয়াবা মোৰ ৰাতিও হয়। আৰু এনেকুৱা হয় যে মই কি পাইছোঁ নাপাইছোঁ এইটো ডাঙৰ কথা নহয়, কিন্তু মই প্ৰকৃতিৰ লগত লাগি থাকি মই মানুহটো বহুত সুখী। কিন্তু ঢকুয়াখানা বালিগাঁৱৰ বাসিন্দা বৈশ্যই বিগত এটা দশক ধৰি নীৰৱে এখন চাইকেলক সাৰথি কৰি গছপুলি বিতৰণত ব্ৰতী হৈ আহিছে। আৰু মই এতিয়া কথা ক'ব বিচাৰোঁ যে যদি মই ডেইলি 60-70 কিলোমিটাৰ চাইকেল মাৰোঁ, যে মই ভাগৰ বোলা বস্তুটো অনুভৱ নকৰোঁ, যে মই প্ৰকৃতিৰ লগত সম্বন্ধটো আছে, মই যথেষ্টখিনি মই ছেটিছফাই বুলি কৰোঁ। কিন্তু গছপুলিটো লৈ কিনি মানে এখন পোলাং গছৰ সম্বৰ্ধনা জনোৱাটোৱে সেইটোৱে অকল ছেটিছফাই নহয়, যে পুলিটো যদি আমি তাৰ ৰাস্তাত ৰুইছোঁ পুলিটোৰ ওপৰত গুৰুত্ব দিব লাগিব। যিহেতু যেনেকুৱা হয় যে গৰমকালি যেতিয়া আহিব, গৰম আহিব, তাত যদি 4-5 জন মানুহ জিৰণি ল'ব পাৰে, এটা আধ্যাত্মিকতাৰ ফালৰ পৰা যে এটা মানুহৰ জিৰণিস্থলীটোত এটা সেই যিজন ব্যক্তি ৰৈছিলে সেই ব্যক্তিজনে সেই মানুহকেইজনৰ পৰা আশীৰ্বাদ। এনেদৰেই এখন চাইকেলত গছৰ পুলি বান্ধি ঘৰে ঘৰে বিলাই ফুৰি অনাবিল সুখানুভূতি অৰ্জন কৰি আহিছে তেওঁ। ঢকুৱাখানা মাজুলী ধেমাজি সকলোতে ব্যাপী আছে বিপুলৰ প্ৰকৃতি প্ৰেমৰ নিদৰ্শনৰ জীয়া ছবি। গোটেই মাজুলীলৈকে চাইকেল মাৰিছোঁ, মই ধেমাজিলৈকে চাইকেল চলাই গৈছোঁ, মই মাজুলীৰপৰা আপ ডাউন কৰোঁ, কেতিয়াবা মোৰ ৰাতিও হয়। আৰু এনেকুৱা হয় যে মই কি পাইছোঁ নাপাইছোঁ এইটো ডাঙৰ কথা নহয়, কিন্তু মই প্ৰকৃতিৰ লগত লাগি থাকি মই মানুহটো বহুত সুখী। কিন্তু কেৱল এগৰাকী প্ৰকৃতি প্ৰেমী হিচাপে নহয়, এগৰাকী সাহিত্যৰ সাধক হিচাপেও সুনাম আছে তেওঁৰ। শুনকচোন এইগৰাকী একনিষ্ঠ প্ৰকৃতি সাধকৰ মুখেৰে কি কয়। যে ছাৰ, আমি সাধাৰণ বাইচাইকেল বেপাৰী, আমি সাধাৰণ মানুহ, আমি বোকাটোৰ পানী, আমি সময় পিছে পিছে দৌৰি ফুৰোঁ। যদি আমাক কোনো যদি কোনোবাই আমাক সময় নাই বুলি কয় ন, মনটো আমাৰ বহুত বেয়া লাগে। তেনেকুৱা খুবতে এটা মই নিজে নিজৰ ওপৰত কবিতা মানে লিখিছিলোঁ। শুনকচোন দীপুলৰ এটা কাব্যিক অনুভূতিৰ প্ৰকাশ। কবিতাৰ শিৰোনামটো আছিলে মই। মই কথা ক'লে তেওঁলোকে হাঁহি মাৰি দিয়ে, মোৰ ভুল হৈছে নেকি মই থমুকি মাৰি ৰ'ম। যিসকল ব্যক্তি হাঁহি মাৰে তেওঁলোকে হেনো ৰাইজৰ সমাজকৰ্মী, তেওঁলোকৰ আছে এখন বিলাকী গাড়ী আৰু মটৰচাইকেল, মোৰ মাথোঁ এখন বাইচাইকেল। যিসকল ব্যক্তি মোৰ হৃদয়ৰ কথা বুজি পায় তেওঁলোকে সন্মান কৰে, যিসকলে বুজি নাপায় মূৰ্খ বুলি হাঁহি মাৰে। আছে মোৰ হৃদয়ত এটি সুপ্ত প্ৰতিভা, কাকো মই বিলাই দিব পৰা নাই। নিৰ্জন ঠাইত বহি মই অকলশৰে ভাবোঁ মৃত্যুৰ আগ মুহূৰ্তত কাকনো দি যাম। এডাল বাঁহৰ এখন চাঙি 4 জন ব্যক্তি ৰৈ আছে কান্ধত লৈ যাবলৈ য'ত মানুহৰ শান্তি। দেহত থাকি দিছে এখন বগা কাপোৰ, তেওঁলোকে চিঞৰি চিঞৰি কান্দিছিল আমাৰ লগত কথা নাপাতে, ধেমালি নকৰে কিয়, কিন্তু মই নিস্তব্ধ। এইটো মোৰ নিজৰ মানে জীৱনৰ ওপৰত লিখা।